হেল্ল' গাইজ, কি খবৰ? সকলোৱে ভালে চাগে ন? বৰ্তমান মোৰো ভালেই আৰু মোৰ চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ এটা ৰেচিপি লৈ আহিছোঁ, নিৰামিষ ৰেচিপি। মোক দেখি গম পালে চাগে যিহেতু আজি সোমবাৰ। পাপৰৰ চব্জি এখন আপোনালোকৰ ওচৰত বনাই দেখাম বুলি ভাবিছোঁ। ভিডিঅ'টো সকলোৱে কণ্টিনিউ কৰি চাই থাকিব। সোমবাৰে যিহেতু কাম অলপমান বেছিকৈ ওলাই নিৰামিষ খোৱা হয় যে কিচেনটো, তাৰ আগতে মই অলপমান চাফা কৰি লওঁ। সাজিৰ পৰা বেটাৰ এক্সামো আছে, তাক পঠাইহে মই ৰেচিপিটো আৰম্ভ কৰিম। তাৰ মাজতে খুচখুচীয়া কাম কিছুমান আছে, সেইখিনি মই কৰি লওঁ। এয়া অলপমান বেটাৰ কাৰণে এতিয়া খানা বনাই লওঁ। এই পঢ়ি মেলি গোটেইখন খেলি মেলি কৰি দিছে, দেখিছে? এতিয়া তাৰ কাৰণে মই খানাটো বনাই লওঁ, তাক পঠাই লওঁ। তাৰপিছত এই অলপমান কাচকলো ফ্ৰাই কৰিছিলোঁ, লগতে ভাবিলোঁ নিৰামিষ যে কাচকল অকণো ফ্ৰাই কৰিয়েই দিওঁ। আৰু অকণমান মিক্স নিৰামিষ ভাজি এখনো বনাইছিলোঁ। গাই আলু কাটি ল'লোঁ, ধুই লওঁ। আলুৰ অৱস্থা দেখিলে মানে আপোনালোকৰ বেয়াই লাগিব, ইমান বেয়া লাগে। এনেকুৱা মানে আলুবোৰ ইমানে বেয়া লাগিছে। এই চাওকচোন আলুৰ অৱস্থা, এইবিলাক কিমান পেলনি কৰি লাগিছে, ইমান বেয়া বেয়া আলুবিলাক দিয়া নহয়। মই এতিয়া ধুই আকৌ উঠাই লওঁ। ধুই মই পানীখিনি একদম ধুনীয়াকৈ অলপমান এনেকৈ চাকনিৰে টুকি লওঁ, যিহেতু পাপৰৰ চব্জিখনত আজি নিৰামিষেই হ'ব। এতিয়া মই পাপৰখিনি সেকি লওঁ, আলুখিনি ধুই অকণমান সময় কাৰণে মানে টুকি ৰাখিছোঁ, চাই থওঁ। আৰু গাইজ, মই পাপৰখন এতিয়া এই ইয়াতে সেকি লওঁ অলপমান। এখন হৈ গ'ল, এইখন হৈ গ'ল, প্ৰায় চাৰিখনমান পাপৰ দিছোঁ মই। এনেকৈ কৰি আটাইকেইখন মই এনেকৈ সেকি লওঁ। আৰু পাপৰ যে পুৰি খাই ইমানেই ভাল লাগে নহয়, আমি মানে ভাতৰ লগত পাপৰখন মানে বিৰাটেই ভাল লাগে। আৰু নিৰামিষ ভাতৰ লগতো ক'বই নালাগে, বিৰাট ভাল লাগে। ভাতখন পুৰি যায় কাৰণে দিগদাৰ পাওঁ অলপমান। আৰু গাইজ, মোৰ এটাইখন পাপৰ সেকি হৈ গ'ল, আৰু এয়া মই গাড়ীখনত বহাই দিলোঁ। এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ, চাই যাব। অকণ পেনখন গৰম হৈ লওক। পেনত অলপমান মিঠাতেল দি দিলোঁ, যিহেতু সৰিয়হ তেলটো বনালে খাবলৈ বিৰাট টেষ্ট হয়। দেখিছে গৰম হৈ গ'ল, আলুখিনি দি দিওঁ। দিয়া আলুখিনি একদম ভালকৈ ফ্ৰাই কৰি লওঁ। আলুখিনি একদম ভালকৈ ফ্ৰাই কৰি লওঁ, অলপমান ৰঙচুৱা নিচিনা হোৱালৈকে, যিহেতু তেতিয়া পিছত পটককৈ চব্জিখন মানে সোনকালে হ'ব আৰু খাবলৈও তেতিয়া টেষ্ট লাগে। মানে ধুনীয়াকৈ একদম ৰঙচুৱা পানী দেখাইছোঁ কেমেৰাটো, অকণমান সময় ঢাকন লগাই দিওঁ। এইখিনি মোৰ আলু ইয়াত ফ্ৰাই হৈ গ'ল, ফ্ৰাই ৰঙা নিচিনা হ'লে দেখিছে। এতিয়া এইখিনি মই কাঢ়ি ল'ম। মই দেখাই দিছোঁ ফ্ৰেণ্ডছ, এইখিনি ফুৰণৰ কাৰণে জলকীয়া, ডালচেনি, সৰু ইলাচি, লং আটাইখিনি দিছোঁ আৰু জালুক গুটি দিছোঁ। আৰু ইয়াৰ আধা অকণ ফেটি লৈছিলোঁ। আৰু এইখিনি অলপমান ক্ৰীম আছিলে যিহেতু নিৰামিষ, হালধি, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, ডালমিচ কালাৰ, এইখিনি মই এতিয়া ইয়াতে ফিটি এটা পেষ্ট বনাই লওঁ। এতিয়া আলুখিনি কাঢ়ি লওঁ, আলুখিনি এতিয়া মই উঠাই লওঁ। এয়া ফুৰণত বগা জিৰা কেইটামান দিছোঁ, তাৰপিছতে এইখিনি দি দিছোঁ। যিখিনি পেষ্ট কৰি থৈছিলোঁ সেইখিনি দি দিছোঁ, আৰু লগতে আদা অকণমান দিছোঁ পতি থোৱা।
যেহেতু মূর মতে মানে মই ভাব কি অকন দিলে নিরামিষ সবজি মানে খাবলে সোয়াদ লাগবে। যেহেতু নিরামিষ সবজি সেইটো মানে গাইজ মই অলপমান কস্তুরি মেথি ব্যবহার করছো, অলপমান পাকিটা মহাই লম। এলকে উপরে দিছো ইয়া ফ্রেন্ডস, অলপমান লড়াই দিও আকো। আৰু মোৰ পাপৰৰ এই চব্জিখন ৰেডি হৈ গ'ল। চাওকচোন মোৰ পাপৰৰ চব্জি ৰেডি হৈ গ'ল গাইজ। এতিয়া অকণ মই আপোনালোকৰ ওচৰত খাই চাওঁচোন কেনেকুৱা আছে, তাৰপিছতহে ক'ব পাৰিম কেনেকুৱা সোৱাদ আছে। ৱাও, দেখি একদম মুখত পানী আহি গৈছে। অকণমান মই ট্ৰাই টেষ্ট কৰি চাওঁ দেই গাইজ, অলপমান জাষ্ট কেনেকুৱানো হৈছে আপোনালোকক তেতিয়াহে কমেণ্টত জনাব পাৰিব মোক ন। গৰম হৈ আছে একদম, অকণমান টেষ্ট কৰি চাওঁ এতিয়া মই। আৰু সেইখিনি কাম কৰি মই আজৰি হ'ব, এইখিনি মই ছাৰ্ভ কৰি দিলোঁ। এতিয়া মই অকণমান খাই চাওঁ আপোনালোকৰ ওচৰত কেনেকুৱানো হৈছে। অসাধারণ, মানে বিরাটে ধুনিয়া আছে, মাই গড, বহুত ধুনিয়া লাগিছে গাইজ। আপোনালোকে এই রেসিপিটো এবার ঘর নিশ্চয় ট্রাই করে চাব, খুবই ভাল পাব, একদম নিরামিষ এখন আঞ্জা। মানে মোৰ অকণমান জ্বলা লাগিলে কেলে জালুক জালুক এটা আছিলে, মানে জালুক এটা আমার চুবাই দিলে সেটা মানে অকণমান জ্বলা লগা নিচিনা লাগিছে। আর একটু জ্বলাও হওয়া নাই, সকলে খাব পাৰে, রুটি ভাত পরোটা সকলো লগতে খাব পাৰিব। আর এবার নিশ্চয় ঘর ট্রাই করে চাব, কমেন্ট বক্সত জানাবো কেনেকুৱা লাগিলে মোৰ এই নিরামিষ পাপড় সবজি রেসিপিখন। আর মোৰ চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব, আগলৈ যেতিয়া নতুন ভিডিও সমূহ লৈ আহিলে আপোনালোকে একদম সোনকালে পাব মোক। আর সকলো ভালে থাকিব, সুস্থ থাকিব। বাই বাই।